Hello viewers, you are watching Inspiration Assamese. Myself Ratnajit, thank you for joining here. আজি এটি খুব ইম্পৰ্টেণ্ট ভিডিঅ'লৈ আপোনালোকৰ মাজত আহিছোঁ আৰু বিশেষকৈ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ যি প্ৰচেছ সেই প্ৰচেছত আচলতে কিমান দিন টাইম ল'ব জেনেৰেল ডকুমেণ্টছ ভেৰিফিকেশ্যন অক্টোবৰৰ ভিতৰত শেষ হ'বনে নহয় তাৰপিছত আপোনাৰ মেৰিট লিষ্ট কেতিয়া ওলোৱা চান্সেছ আছে ফাৰ্ষ্ট প্ৰফেচনেল মেৰিট লিষ্ট আপোনাৰ নৱেম্বৰত ওলাব পাৰে নেকি বা কাট অফৰ ক্ষেত্ৰত 54-64 ভিতৰত যিখিনি কেণ্ডিডেটছৰ মাৰ্কছ আছে সেইসকল মাৰ্কছৰ কেণ্ডিডেটটো এভাৰেজ মাৰ্কছ নেকি এনেকুৱা ধৰণৰ কথা ডিছকাছ কৰাৰ কাৰণে ভিডিঅ'টো লৈ আহিছোঁ আৰু বিশেষকৈ 53ৰ পৰা আপোনাৰ 59 বা 60ৰ ভিতৰত থকা যিখিনি প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীসকলে আচলতে যথেষ্টখিনি চিন্তাত থকা দেখা যায় তেওঁলোকে আচলতে নিজৰ মাৰ্কক লৈ পেলাই ইমান হেপী নহয় তেওঁলোকে আচলতে অকণমান কনফিউজন হৈ থাকে যে এইবাৰ পাম নে নাপাম এনেকুৱা ধৰণৰ কনফিউজন লাগি থাকে তেওঁলোকৰ আৰু তেওঁলোকৰ জ্ঞাতাৰ্থে এই ভিডিঅ'টো আজি আপোনালোকৰ মাজত লৈ আহিছোঁ বিশেষকৈ প্ৰাৰ্থীসকলৰ মনত থকা যি কনফিউজন মনত থকা যি ভয় এনেকুৱা ধৰণৰ ভয় কৰিও তেওঁলোকৰ প্ৰয়োজন নাই আচলতে এনেকুৱা ধৰণৰ কেইটামান টপিক ডিছকাছ কৰাৰ কাৰণে এই ভিডিঅ'টো আপোনালোকৰ মাজত লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব আৰু ভিডিঅ'টি শেষলৈকে চালে খুব ধুনীয়াকৈ গোটেইখিনি কথা বুজিব পাৰিব চ' পোনপ্ৰথমে আহিছোঁ আমি মেৰিট লিষ্ট কেতিয়া ওলাব পাৰে বা ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ যি প্ৰচেছ এই ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ প্ৰচেছ আচলতে কেতিয়া শেষ হোৱাৰ চান্সেছ আছে আপোনালোকে নিশ্চয় জ্ঞাত যে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত এইবাৰ যথেষ্টখিনি সময় ল'ল আৰু এক্সট্ৰা কাৰিকুলাম এক্টিভিটিজৰ যিখিনি প্ৰাৰ্থী আছিলে সেই প্ৰাৰ্থীসকলৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ অলৰেডি শেষৰটো চেপ্টাৰ আহি পাইছে ইতিমধ্যে কালচাৰেল চাৰ্টিফিকেটৰ কেণ্ডিডেটছখিনি আচলতে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰি আছে আৰু আমি যিমানখিনি জানিব পাৰিছোঁ আচলতে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত এইবাৰ বহুখিনি প্ৰাৰ্থী কেঞ্চেল হৈছে বিশেষকৈ ECAৰ যিখিনি আপোনাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিলে ECAৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰা প্ৰাৰ্থীসকলৰ বা 95% অৰ্থাৎ 95ৰ ওপৰৰ যিমান পাৰ্চেণ্ট প্ৰাৰ্থী আছে তেওঁলোকৰ আচলতে মেক্সিমামৰে আপোনাৰ এক্সট্ৰা যি মাৰ্কছ আছে এক্সট্ৰা মাৰ্কছ পাবলৈ তেওঁলোকে সক্ষম নহ'ব আৰু ইয়াৰ কাৰণ বহুখিনি আছে মই আপোনালোকক ডিটেইল ভিডিঅ'ত ইয়াৰ বিষয়ে জনাইছিলোঁ যদিও আজি আৰু ভিডিঅ'টো ইমান দীঘলীয়া কৰিব মন নাই গতিকে ইমান বেছি আপোনালোকক ডিটেইল মই ক'বলৈ নাযাওঁ যিহেতু বহুখিনি প্ৰাৰ্থী আচলতে কিছুমান চাৰ্টিফিকেট এনেই আপলোড কৰিছিলে যাৰ ফলত তেওঁলোকে এক্সট্ৰা মাৰ্ক পাবলৈ সক্ষম নহ'ল বা কিছুমানে বিহু চাৰ্টিফিকেট আপলোড কৰিছিলে কিছুমানে অন্য কিছুমান চাৰ্টিফিকেট আপলোড কৰিছিলে যাৰ ফলত আচলতে তেওঁলোকে এক্সট্ৰা এডিশ্যনেল মাৰ্ক পাবলৈ সক্ষম নহ'ল আৰু যাৰ ফলত কি হ'ব মেক্সিমাম কাট অফৰ ক্ষেত্ৰত আচলতে যথেষ্টখিনি পাৰ্থক্য দেখা দিব আৰু মেক্সিমাম কেণ্ডিডেটছ আচলতে ECA আপলোড কৰা কেণ্ডিডেটছৰ আচলতে এইবাৰ মাৰ্ক এক্সট্ৰা মাৰ্ক পাবলৈ সক্ষম নহ'ব যথেষ্ট ভাল খবৰ আচলতে এইটো আপোনালোকৰ কাৰণে কাৰণ ECAত যেতিয়া এক্সট্ৰাকৈ মাৰ্ক এটা লাভ কৰে কাৰণ পাৰ্চেণ্টেজ ৱাইজ যদি আপুনি চাবলৈ যায় টেটৰ পৰা যিহেতু আপোনালোকৰ 85% লোৱা হয় গতিকে ECAত ঘপকৈ যদি 3 নম্বৰ এটা বঢ়াই দিয়া হয় বা 5 নম্বৰ এটা বঢ়াই দিয়া হয় তেতিয়াহ'লে তেওঁৰ মাৰ্কিং ডিফাৰেঞ্চটো বহুত বেছি হৈ যায় কাৰণ আপোনাৰ এটা নম্বৰ আৰু এটা পাৰ্চেণ্টেজৰ মাজত যথেষ্টখিনি যিহেতু পাৰ্থক্য থাকে গতিকে এটা 1 নম্বৰ এটা বঢ়াই দিয়া মানে আচলতে আপোনাৰ বহুখিনি পাৰ্থক্য দেখা যায় এই ক্ষেত্ৰত আচলতে যিহেতু বহুখিনি প্ৰাৰ্থী কেঞ্চেল হ'ব বহুখিনি প্ৰাৰ্থী যিহেতু এক্সট্ৰা মাৰ্ক লাভ কৰিবলৈ সক্ষম নহয় গতিকে আপোনালোকৰ কাৰণে যথেষ্টখিনি এডভান্টেজ আছে মেক্সিমাম কেণ্ডিডেটে এইবাৰ চাকৰি এটি পাবলৈ সক্ষম হ'ব এতিয়া আহিছোঁ মেৰিট লিষ্টৰ প্ৰসংগটোলৈকে কাৰণ মেৰিট লিষ্টৰ কথা বহুতে সুধি আছিলে আৰু নৱেম্বৰৰ ভিতৰত আচলতে মেৰিট লিষ্ট ওলোৱা চান্সেছ আছেনে নাই এনেকুৱা ধৰণৰ কথা আচলতে কমেণ্ট বক্সত মই যথেষ্টখিনি প্ৰাৰ্থীৰ পৰা লাভ কৰিছিলোঁ আৰু এই কুৱেশ্যনটোৰ উত্তৰ দিয়াৰ কাৰণে কিছু বিশ্লেষণ আপোনালোকৰ মাজত আপোনালোকৰ মাধ্যমেৰে ডিছকাছ কৰাৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছিলোঁ বিশেষকৈ মেৰিট লিষ্টৰ কথা যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে কিছু আমি প্ৰেক্টিকেল এনালাইচিছ কৰিব লাগিব আৰু প্ৰেক্টিকেল এনালাইচিছ বুলি কোৱাৰ লগে লগে আচলতে আমি প্ৰথমতে চাব লাগিব ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ যিখিনি কাম ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কামৰ ক্ষেত্ৰত আচলতে আপোনালোকে নিশ্চয় গম পায় এক্সট্ৰা কাৰিকুলাম এক্টিভিটিজ থকা যিখিনি প্ৰাৰ্থী আছিলে তেওঁলোকৰ আচলতে যথেষ্টখিনি দীঘলীয়া সময় ল'ল আল্টিমেটলি তেওঁলোকে যথেষ্টখিনি এটা দীঘলীয়া পৰ্যায়ৰ মাজেৰে খুব দীঘলীয়া এটা সময়ৰ মাজেৰে তেওঁলোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনখিনি চলিলে আৰু বাকী জেনেৰেল যি ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'বলৈ গৈ আছে সেই জেনেৰেল ডকুমেণ্টছ ভেৰিফিকেশ্যনতো আচলতে যদিও ইমান বেছি টাইম নলয় তথাপিও কিছু টাইম আচলতে ল'ব ইয়াৰ মেইন কাৰণ হৈছে আপোনালোকে নিশ্চয় গম পায় যে গভৰ্ণমেণ্টে নিবিচাৰে কাট অফ ইমান বেছি হাই যোৱাটো গভৰ্ণমেণ্টে বিচাৰে জেনুইন যিখিনি প্ৰাৰ্থী আছে যিখিনি আচলতে এটা চাকৰিৰ কাৰণে যথেষ্টখিনি বাট চাই আছে তেওঁলোকে চাকৰি পোৱাটো আচলতে চৰকাৰে বিচাৰে আৰু যাৰ কাৰণে চৰকাৰে কি কৰিছে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ যি প্ৰচেছ সেই প্ৰচেছটো খুব ভালকৈ কৰিব আৰম্ভ কৰিছে আৰু যাৰ ফলত কিছু সময় এইবাৰ ল'ব যিহেতু আপোনাৰ জেনেৰেল কেটেগৰীৰ কাৰণে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ যি প্ৰচেছ ইয়াৰ আৰম্ভ হোৱাই নাই যদিহে আমি আপোনাৰ ছেপ্টেম্বৰ ইতিমধ্যে অলৰেডি আধা দিন গুচি গৈছে গতিকে আমি যদি অক্টোবৰৰ পৰাও ধৰোঁ তেতিয়াহ'লে আমি ছেপ্টেম্বৰৰ শেষৰ ফালৰ পৰা অৰ্থাৎ অক্টোবৰৰ পৰা যদি ধৰোঁ তেতিয়াহ'লে নিশ্চয় অক্টোবৰৰ মাহটো ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ সময়ত ল'ব বা নৱেম্বৰৰ কিছু আপোনাৰ সময়ত
এটা দুটা সপ্তাহ হয়তো লৈ ল'ব পাৰে। আৰু যাৰ ফলত আপোনাৰ কি হ'ব, ডকুমেণ্টছ ভেৰিফিকেশ্যন শেষ হোৱাৰ লগে লগে মেৰিট লিষ্ট যে ওলাই যাব এনেকুৱা কথা নাই, ডকুমেণ্টছ ভেৰিফিকেশ্যন শেষ হোৱাৰ লগে লগে মেৰিট লিষ্ট নোলায়, কিন্তু নৱেম্বৰত আচলতে মেৰিট লিষ্ট এখন ওলোৱা যথেষ্টখিনি চান্স আছে। মই আপোনালোকক বাৰে বাৰে কৈছিলোঁ, আগতেও এটা ভিডিঅ'ৰ জৰিয়তে মই জনাইছিলোঁ, যদিও ডিচেম্বৰত কিন্তু আপোনালোকৰ মেৰিট লিষ্ট 100% ওলোৱা চান্সেছ আছে। কিন্তু মই ব্যক্তিগতভাৱে এনালাইজ কৰি যি দেখিছোঁ, আচলতে নৱেম্বৰৰ আচলতে 3rd week বা 4th week আপোনালোকৰ ফাৰ্ষ্ট প্ৰভিজনেল যিখন মেৰিট লিষ্ট সেইখন অহা চান্সেছ যথেষ্টখিনি আছে। যদিও সেই দুটা সপ্তাহৰ ভিতৰত যদিহে নাহে, তেতিয়াহ'লে ডেফিনেটলি আপোনালোকৰ যি ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট সেইখন আপোনালোকৰ ডিচেম্বৰ মাহত 100% চিয়'ৰলি আহিব। গতিকে নিশ্চয় বুজি পাইছে। এতিয়া আহিছোঁ আমি 54, 53 এইখিনি মাৰ্কৰ পৰা আপোনাৰ 60ৰ ভিতৰত থকা যিখিনি প্ৰাৰ্থী আছে, সেই প্ৰাৰ্থীসকলে আচলতে বহুখিনি চিন্তাৰ মাজত থাকে। তেওঁলোকৰ কমেণ্ট বক্সতো তেওঁলোকৰ আচলতে চিন্তাৰ যি আচলতে কথা প্ৰকাশিত হৈ পৰে কমেণ্ট বক্সত আমি দেখোঁ। কিন্তু সকলোকে আচলতে কমেণ্ট কৰাটো ইমান ৰিপ্লাই দিয়াটো ইমান আচলতে পচিবল নহয়, কাৰণে এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকৰ মাজত কথাখিনি খুব এনালাইচিছ কৰাৰ কাৰণে লৈ আহিছোঁ। তেওঁলোকে আচলতে ইমান চিন্তা কৰাৰ প্ৰয়োজন নাই, মই অলৰেডি আপোনালোকক জনাইছিলোঁ কাট অফ কমাৰ বহুকেইটা ৰিজন আছে এইবাৰ, আৰু বিশেষকৈ BTRত যি টিচাৰ্ছ ৰিক্ৰুইটমেণ্ট হৈ গ'ল, যে BTRৰ টিচাৰ্ছ ৰিক্ৰুইটমেণ্টৰ আপুনি যদি চাবলৈ যায় মিনিমাম 60% কেণ্ডিডেট এনেকুৱা আছিলে যিসকল কেণ্ডিডেটছে আচলতে টেট কোৱালিফাইড কৰিছিলে, অসম টেট কোৱালিফাইড কৰিছিলে। অৰ্থাৎ অসম টেট কোৱালিফাইড কৰা 60% কেণ্ডিডেটে আপোনাৰ BTR টেটত অলৰেডি কোৱালিফাইড কৰিলে। তেওঁলোকে আচলতে এনেকুৱা নহয় যে এজন প্ৰাৰ্থীয়ে যেতিয়া অসম টেট কোৱালিফাইড কৰে, তেনেকুৱা প্ৰাৰ্থী আমাৰ অসমতে বহুত আছে। আপুনি যদি চাবলৈ যায়, হয়তো আপুনি যিখিনি টাইমত এই ভিডিঅ'টো চাই আছে আপুনিও ক'ব পাৰিব আপোনাৰ লগৰ দুই এজনে হয়তো 3-4 টেট পাছ কৰা চাৰ্টিফিকেট লৈ বহি আছে। কিছুমানে 2019 আপোনাৰ অসম টেট পাছ কৰিছিলে, 2021 অসম টেট পাছ কৰিছিলে, চেণ্ট্ৰেল টেট কোৱালিফাইড কৰিছে, ঠিক তেনেদৰে BTR টেট কোৱালিফাইড কৰিছে। এজনে আচলতে 2-3 টেট পাছ কৰা চাৰ্টিফিকেট এজনৰ লগতে আছে। আৰু এই ক্ষেত্ৰত BTR টেটৰ যথেষ্টখিনি প্ৰাৰ্থী আচলতে এনেকুৱা আছিল যিসকলে CTET কোৱালিফাইড কৰা আছিলে, অসম টেট কোৱালিফাইড কৰা আছিলে। তেওঁলোকে আল্টিমেটলি যেতিয়া আপোনাৰ BTR গভৰ্ণমেণ্টৰ ৰিক্ৰুইটমেণ্টত পাই গ'ল, গতিকে সেইটো ডাঙৰ এটা এডভান্টেজ, কাৰণ তেওঁলোকৰ যথেষ্টখিনি ভাল হাইমাৰ্ক থকা কেণ্ডিডেটখিনিয়ে আপোনালোকৰ যিখিনি আচলতে অসম টেটত এপ্লাই কৰা হাইমাৰ্ক থকা প্ৰাৰ্থী আছিলে তেনেকুৱা ধৰণৰ আচলতে ভেকেঞ্চি বহুখিনি এইবাৰ উলিয়াই দিলে, ফ্ৰী কৰাই দিলে আচলতে, যাৰ ফলত ল' মাৰ্ক থকা অৰ্থাৎ কম নম্বৰ থকা প্ৰাৰ্থীসকলৰ যথেষ্টখিনি এইবাৰ এডভান্টেজ হ'বলৈ গৈ আছে। NIOS DLED নাই, আপোনালোকে নিশ্চয় গম পায়, BEd নাই LPৰ ক্ষেত্ৰত, নতুন CTET কোৱালিফাইডখিনি নাই, গতিকে এনেকুৱা ধৰণৰ বহুকেইটা ৰিজন আছে। মই ডিটেইল ভিডিঅ' দি আপোনালোকৰ মাজত আগবঢ়াইছিলোঁ, নিশ্চয় গম পায়। আৰু কাট অফ এইবাৰ যথেষ্টখিনি কমিব, প্ৰাৰ্থীৰ সংখ্যা যথেষ্টখিনি কম, গতিকে যিখিনি আচলতে ৰিমেইনিং কেণ্ডিডেটছ আছিলে টেট কোৱালিফাইড কৰি পেলাই ৰিমেইনিং কেণ্ডিডেটছ আছিলে তেওঁলোকে এইবাৰ চাকৰি পাবলৈ অলমষ্ট 50% কেণ্ডিডেটছে আচলতে 50-60% কেণ্ডিডেটে সক্ষম হ'ব। ইয়াৰ মেইন কাৰণ হৈছে NIOS DLED নাছিলে, BTRত টিচাৰ্ছ ৰিক্ৰুইটমেণ্ট হৈ গৈছে, এনেকুৱা ধৰণৰ বহুতকেইটা ফেক্টৰছ আছে। গতিকে ইমান চিন্তা কৰাৰ প্ৰয়োজন নাই, যদিহে আপোনালোকে ডিষ্ট্ৰিক্ট ছিলেকশ্যন খুব ধুনীয়াকৈ কৰিছে, এনালাইজ কৰি পেলাই ডিষ্ট্ৰিক্ট ছিলেকশ্যন কৰিছে, তেতিয়াহ'লে নিশ্চয় আপোনালোক সকলোৱে চাকৰিটি লাভ কৰিবলৈ এইবাৰ সক্ষম হ'ব। এইখিনি এনালাইচিছ আপোনালোকৰ মাজত আগবঢ়োৱাৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছিলোঁ। আশা কৰোঁ আপোনালোকে যি টেনশ্যনত আছিলে আপোনালোকৰ মাৰ্কক লৈ পেলাই, আপোনালোকে যি হেপ্পী হোৱা নাছিলে, গতিকে সকলোৱে যাতে এতিয়াৰ পৰা এইবোৰ টেনশ্যন আঁতৰাই পেলাই আৰু অনাগত দিনত টিচাৰ্ছ ৰিক্ৰুইটমেণ্টটো যাতে খুব ধুনীয়াকৈ হৈ যায় তাৰ কাৰণে সকলোৱে যাতে ইউনাইট হৈ পেলাই কাম কৰাৰ পদক্ষেপ লয়। লগতে এনেকুৱা ধৰণৰ ভিডিঅ' যদিহে পাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব, সেইটো আশা কৰিছোঁ, আৰু ভিডিঅ'টো লাইক কৰিব, সেইটো আশা কৰিছোঁ। থেংক ইউ ফৰ ৱাচিং।